আমাক রাস্তা লাগিবই, আমাক রাস্তা লাগিবই, আমার দাবি মানি লব লাগিবই, আমাক রাস্তা লাগিবই, আমার দাবি মানি লব লাগিবই, আমাক রাস্তা লাগিবই, আমার দাবি মানি লব লাগিবই, আমাক রাস্তা লাগিবই। আমি প্রয়োজন হলে আমি এই আমার অঞ্চলটো রাইজে প্রয়োজন খেতি হয় ভিতর জায়গা চিনি পাই এরকম এরকম জায়গা চিনি না হয়, মই বিজেপি বুথ কমিটিৰ মহিলা প্ৰমুখ সদস্যা আৰু মই এতিয়া মানে আমাৰ ৰাইজক কোন পথেদি মই টানি আনিম বাৰু। এই ৰাইজক যদি বিজেপিৰ ভোট দিবলৈ কোৱা হয় তেতিয়া ৰাইজে কয় বোলে এই ৰাস্তাটোৱে আজিলৈকে আমাৰ হোৱা নাই, এইটো কালভাৰত আমাৰ ৰাইজ কেনেকৈ চলিব বাৰু? আমাৰ এইটোৰ কালভাৰেদিয়ে আমাৰ স্কুলীয়াসকল যাব লাগে, ৰোগীসকলক নিব লাগে, সমাবায় চাউল আনিবলৈ আমি যাব লাগে, মিলত ধান কুটাবলৈ এইটো ৰাস্তাই যাব লাগে, আমাৰ শিক্ষাৰ্থীসকল এইটো ৰাস্তাই যাব লাগে। গতিকে এই ৰাস্তাটো যদি নহয় আমাৰ কিমান বিপদমুখী হৈছে আমাৰ ৰাইজ। আমি বিধায়ক মহোদয়ৰ ওচৰলৈ দুবাৰকৈ গৈছোঁ, সেই পুৰুষসকলো গৈছে, আমি মহিলাসকলো গৈছোঁ, আমি দৰখাস্ত পেলাইছোঁ তেখেতৰ ওচৰত, তেখেতে আমাক পকীকৰণ কৰি দিম বুলি আমাক নিজ মুখে কৈছিলে, কিন্তু আমি তেখেতৰ ফোন নাম্বাৰ দিছিলে, আমি এতিয়া ইয়াৰ পৰা ফোন কৰিলে তেখেতে ফোন ৰিচিভ নকৰে, আৰু আমি কোনদিনা আহিব আহিব বুলি আমি বহুদিনে বাট চালোঁ, এতিয়া ধৰক বহুত সময় পাৰ হৈ গৈছে, আকৌ বাৰিষা আহক, আমাৰ আকৌ দুৰৱস্থা, গতিকে আমি এই লোকসভা ইলেকশ্যনৰ আগতেই আমাক যাতে বিধায়ক মহোদয়ে হওক, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই হওক, এই চেনেল যোগেদি তেখেতে আমাক কেনেধৰণে সহায় কৰিব পাৰে, আমাৰ এই ৰাস্তাটো মুঠতে ইলেকশ্যনৰ আগত আমাক ৰাস্তাটো দিয়ক, নহ'লে হয়তো আমাৰ সকলো ৰাইজেই ভোট বৰ্জন কৰিম বুলি সংকল্প লৈছে। অঞ্চলৰ ৰাইজ আজি মানে অসন্তুষ্ট হৈ ইয়াৰ প্ৰতিবাদমুখৰ হৈছে, এইটো বিশেষ আমাৰ ধৰক মাধৱপুৰ ভোলাবৈ পঞ্চায়তৰ অন্তৰ্গত, এইটো এটা গড়কাপ্তানী পথ, এইটো আগতে মানে সামান্য পঞ্চায়তৰ মানে যিটো ব্যৱস্থাৰে নিৰ্মাণ কৰিছে তাৰ পিছত ফাণ্ডৰ অভাৱত এই ৰাস্তাটো হোৱা নাই, আৰু আমি মাননীয় বিধায়ক মহোদয়ক, জনপ্ৰিয় চৰকাৰৰ মাননীয় বিধায়ক মহোদয়ক, আগত প্ৰাক্তন বিধায়ক শ্ৰীযুত দেৱানন্দ হাজৰিকা ছাৰকো আমি আবেদন নিবেদন কৰিছিলোঁ, আমি সুফল নাপালোঁ। বৰ্তমানৰ বিধায়ক ডক্টৰ অমিয় কৰ্মৰ ভূঞা তেখেতকো আমি আবেদন নিবেদন কৰি আমি সুফল পোৱা নাই। গতিকে এই ৰাস্তাটো অন্য নহয়, এই ৰাস্তাটো ইমানেই জনবসতি ঘনপূৰ্ণ এটা অঞ্চল, আমাৰ ইমানেই জনবসতি ঘন, গতিকে মানে সেই অঞ্চলৰ ৰাইজ যথেষ্ট এই ৰাস্তাটো পাৰ হৈ যাব লাগে, ছাত্ৰ ছাত্ৰীসকল পাৰ হৈ যাব লাগে, বিভিন্ন ধৰণৰ বেমাৰী পাৰ হৈ যাব লাগে, গতিকে এটা ব্যৱসায়িক মানে লাইনৰ মানুহ এইপিনে যায়, গতিকে তেওঁলোকে বিভিন্ন অসুবিধাৰ সন্মুখীন হৈছে, আৰু আপোনালোকে নিশ্চয় দেখিছে যে এই ৰাস্তাটো আজি দুবছৰ আগতে বানপানীয়ে কালভাৰটো উঠাই লৈ গুচি গ'ল, আৰু
ইয়ার পিছত আমি আবেদন নিবেদন যোগেদি বিধায়কক করার পিছত তেখেতে রাস্তাটো নির্মাণের কোনো পদক্ষেপ ব্যবস্থা করা নাই, আমি বিধায়ক মহোদয়ের বিরুদ্ধে কবলে যোৱা নাই, আমি এইটাই কৈছোঁ যে জনপ্রিয় সরকার, এখন জনপ্রিয় সরকার, আমার জনপ্রিয় বিধায়ক মহোদয় তেখেতে যাতে আমার আবেদন নিবেদন খিনি তেখেতে বুঝি পায়, আমার দুঃখ বুঝি পায়, আমার যাতায়াতের সুবিধার কারণে তেখেতে যাতে নাম আমার গভর্নমেন্ট আমার দাবি, গতিকে রাস্তাটো নির্মাণের ফলপ্রসূ ব্যবস্থা গ্রহণ করে ইয়ার কারণে অনুরোধ জানাইছো।